ব্ৰহ্মপুত্ৰ নামটো নিশ্চয় শুনিছা চাগে। नाम तो सुना होगा। কি বুলি চিনি পোৱা? এখন নদী যি বানপানীৰ সময়ত ভয়ংকৰ ৰূপ লয়। একো বস্তু নাই আমাৰ আৰু আমাৰ জীৱনত থকা নথকা নে সেইখন যিখন নিৰ্বাচনী সভাত নিৰ্বাচনৰ সময়ত নেতাৰ মুখত আখৈ ফুটা দি ফুটায়। বিঘাৰ বিঘাৰ মাটি ব্ৰহ্মপুত্ৰই লৈ গ'ল। আজিলৈকে আমাৰ সুবিধা হ'ব বুলি ভাবিছিলোঁ, আজিলৈকে স্পেয়াৰটো বনা নাই। আজি 5 বছৰ জুৰি চৰকাৰে যেতিয়া ভোট দিব সময়ত আহিছিলে, কিন্তু এতিয়া আমাৰ বৰ্তমান চাবলৈ অহা নাই। নে সেইখন যি যুগ যুগ ধৰি অসমীয়াৰ পৰিচয় অসমীয়াৰ গৌৰৱ বহন কৰি আহিছে। স্বকীয় ৰূপ লৈ বহাগ নাহে কলৈ ব্ৰহ্মপুত্ৰৰ দুই পাৰলৈ নহয় জানো। আজিৰ এই বিশেষ ভিডিঅ'টোৰ জৰিয়তে আমি বুজিবলৈ চেষ্টা কৰিম যে ব্ৰহ্মপুত্ৰ অসমীয়াৰ কাৰণে কি। আমি বুজিবলৈ চেষ্টা কৰিম কেনেকৈ ব্ৰহ্মপুত্ৰ অসমীয়াৰ হাড়ে হিমজুৱে সোমাই আছে। ব্ৰহ্মপুত্ৰ পৃথিৱীৰ অন্যতম শক্তিশালী নদী। তিব্বতৰ বৰফৰ উচ্চতাত জন্মগ্ৰহণ কৰি অৰুণাচল প্ৰদেশৰ মাজেৰে শোধিত হৈ জীৱনৰ ৰূপোৱালী ফিটাৰ দৰে অসমৰ মাজেৰে বৈ গৈছে আৰু শেষত বাংলাদেশত গংগা নদীৰ সৈতে একত্ৰিত হৈ বংগোপসাগৰত বিলীন হৈ গৈছে। কিন্তু এই নদীখন কেৱল পানীৰ বাবে জনাজাত নহয়, ই এক জীৱন ৰেখা, এক ধ্বংসকাৰী সংস্কৃতিৰ প্ৰতীক আৰু ৰাজনৈতিক বিবাদৰ কেন্দ্ৰবিন্দু। অসমক বুজিবলৈ হ'লে আমি প্ৰথমে ব্ৰহ্মপুত্ৰক বুজিব লাগিব। তিব্বতত ব্ৰহ্মপুত্ৰ আৰম্ভ হয় ইয়াৰলুং চাংপো নামে প্ৰায় 1600 কিলোমিটাৰ পূব দিশলৈ বৈ আহি অৰুণাচলৰ চিয়াং উপত্যকাত ই নাটকীয়ভাৱে দক্ষিণলৈ ঘূৰি ভাৰতত প্ৰৱেশ কৰি অসমত ব্ৰহ্মপুত্ৰ হৈ বৈ যায়। প্ৰাচীন ভাৰতীয় গ্ৰন্থ আৰু উপকাহিনীত এই নদীৰ উল্লেখ আছে। অসমীয়া লোককথাত ইয়াক লুইত বুলি কোৱা হয়। আৱেগ আৰু পৰিচয়ৰ লগত গভীৰভাৱে বান্ধ খাই থকা এটা নাম। আহোম ৰাজ্য আৰু আগৰ সভ্যতাৰ বাবে নদীখন প্ৰাকৃতিক প্ৰতিৰক্ষা আৰু বাণিজ্যিক পথ দুয়োটাই আছিল। নাৱেৰে নিমখ, ৰেচম সূতা, শস্য কঢ়িয়াই অসমক উপমহাদেশৰ বাকী অংশৰ সৈতে সংযোগ কৰিছিল। ইতিহাসৰ বুকুত ব্ৰহ্মপুত্ৰই কেৱল ভূগোলেই নহয়, ইয়াৰ পাৰত বসবাস কৰা লোকসকলৰ ভাগ্যও গঢ় দি আহিছে। ব্ৰহ্মপুত্ৰ অসমৰ অৰ্থনৈতিক মেৰুদণ্ড। ইয়াৰ উৰ্বৰ সমভূমি ধানৰ পথাৰেৰে সোণালী হৈ থাকে আৰু শাৰী শাৰী চাহ বাগিচাই ইয়াৰ সৌন্দৰ্য বৃদ্ধি কৰিছে। ধান, সৰিয়হ, মৰাপাট আৰু বিভিন্ন ধৰণৰ শাক পাচলিৰে পুষ্টি প্ৰদান কৰি লাখ লাখ লোকক বছৰ বছৰ ধৰি খাদ্যৰ যোগান ধৰি আহিছে। মাছমৰীয়া সম্প্ৰদায়সমূহে দৈনন্দিন জীৱন নিৰ্বাহৰ বাবে ইয়াৰ পানীৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ বালিয়ে সমগ্ৰ উত্তৰ পূব অঞ্চলত নিৰ্মাণৰ কামত ইন্ধন যোগাই আহিছে। অন্যহাতে অৰুণাচল আৰু অসমৰ জলবিদ্যুৎ প্ৰকল্পই বিদ্যুতৰ প্ৰতিশ্ৰুতি দিছে, যদিও এয়া এক বিতৰ্কৰ বিষয়। ইয়াৰ উপৰিও ই অসমক কলকাতা আৰু বাংলাদেশৰ সৈতে সংযোগ কৰা এটা প্ৰধান জলপথ, যিটো ৰাষ্ট্ৰীয় জলপথ 2 হিচাপে স্বীকৃতিপ্ৰাপ্ত। এয়াই আমাৰ ব্ৰহ্মপুত্ৰ, যি কেৱল খাদ্যৰ বাবে পুষ্টি প্ৰদান কৰাই নহয়, যি সমগ্ৰ অসমীয়া জাতিটোক একত্ৰিত কৰি ৰাখিছে। এষাৰ কথা আছে, জীৱনত সৃষ্টিৰ লগত ধ্বংসও আহে। ব্ৰহ্মপুত্ৰ ইয়াৰ বিপৰীত নহয়। ব্ৰহ্মপুত্ৰ পৃথিৱীৰ অন্যতম বানপীড়িত নদী। ব্ৰহ্মপুত্ৰৰ বানৰ ফলত প্ৰতি বছৰে অসমত লাখ লাখ লোক গৃহহীন হয়। নদী কাষৰীয়া গাঁওসমূহ প্ৰায়ে খহনীয়াই মোহাৰি নিয়ে। বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ তথা অসমৰ সাংস্কৃতিক সম্পদ মাজুলী ইয়াৰ পৰা হাত সাৰি যোৱা নাই। বছৰৰ পিছত বছৰ ধৰি খহনীয়াৰ ফলত মাজুলীখন সংকুচিত হৈ আহিছে। পৰৱৰ্তী বানপানীয়ে সকলো ধুই পেলোৱাৰ আশংকাত পৰিয়ালবোৰে বাৰে বাৰে নিজৰ বাসস্থান সলনি কৰিবলগীয়া হয়। জলবায়ুৰ পৰিৱৰ্তন অৰ্থাৎ অত্যাধিক বৰষুণ, গলি যোৱা হিমবাহ আৰু জলপৃষ্ঠ বৃদ্ধিয়ে ভৱিষ্যতৰ বাবে অসমৰ সংকট আৰু অধিক ভয়াৱহ কৰি তুলিছে। বহুতৰ বাবে ব্ৰহ্মপুত্ৰৰ পাৰত জীয়াই থকাটো আশা আৰু হতাশাৰ চক্ৰ। কিন্তু এখন এখনকে গাঁও খহাই নি থাকিলে আমি ক'ত যাম? ব্ৰহ্মপুত্ৰ কেৱল এক স্বাভাৱিক প্ৰত্যাহ্বানেই নহয়, ই এক ৰাজনৈতিক প্ৰত্যাহ্বান। অসমৰ কাৰণে বানপানী আৰু গৰাখহনীয়া ডাঙৰ ৰাজনৈতিক বিষয় আৰু ৰাজহুৱা সমস্যা। প্ৰতিটো নিৰ্বাচনতে ৰাজনৈতিক দলসমূহে
উন্নত বান নিয়ন্ত্ৰণ, শক্তিশালী মথাউৰি আৰু সাহায্য বিতৰণৰ প্ৰতিশ্ৰুতি দি আহিছে। কিন্তু দুৰ্নীতি আৰু অদক্ষতাৰ ফলত সাধাৰণ মানুহ প্ৰায় ইয়াৰ পৰা বঞ্চিত হৈ অসহায় অনুভৱ কৰি আহিছে। ঠিকাদাৰকেইটা যেতিয়া পকেট গৰম হ'ব তেওঁলোক বাচি গ'ল, কিন্তু আমাৰ ৰাইজখন মৰি গ'ল। সেইটো কাৰণে আমি ইয়াত যদি বাঁহৰ পৰা কোবাই নেবা দিবলৈ ইয়াত দিয়ে নহয়, আমি দলিয়াই পেলাই দিম নদীলে। অসমে দীৰ্ঘদিন ধৰি বানপানীক ৰাষ্ট্ৰীয় দুৰ্যোগ হিচাপে ঘোষণা কৰিবলৈ দাবী জনাই আহিছে। কিন্তু কেন্দ্ৰৰ দ্বিধাবোধৰ বাবেই ৰাজ্যবাসী হতাশ হৈ পৰিছে। অসমৰ সিপাৰে নদীখনে আন্তঃৰাজ্যিক উত্তেজনাৰ সূচনা কৰিছে। অৰুণাচল প্ৰদেশে কেইবাটাও বৃহৎ জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ পৰিকল্পনা কৰিছে। অন্যহাতে অসমে এই প্ৰকল্পসমূহে বানপানীৰ ভয়াৱহ ৰূপ ধাৰণ কৰাৰ লগতে পৰিৱেশৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব বুলি আশংকা প্ৰকাশ কৰিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এই সংঘাত আৰু বৃদ্ধি পাইছে। নদীখনৰ ওপৰৰ ধাৰাটো, যাক আমি ইয়াৰলং চাংপো নামেৰে জানো, এই ধাৰাটো নিয়ন্ত্ৰণ কৰি আহিছে চীন দেশে, আৰু চীনে ইতিমধ্যে কেইবাটাও বান্ধ ইয়াৰ ওপৰত নিৰ্মাণ কৰিছে। ভাৰতে আশংকা কৰিছে চীনে ইয়াৰ পানীক অন্য দিশলৈ ঠেলি দিব, যাৰ প্ৰভাৱ তলৰ লাখ লাখ লোকৰ ওপৰত গভীৰভাৱে পৰিব। অন্যহাতে বাংলাদেশত ব্ৰহ্মপুত্ৰক যমুনা নামেৰে জনা যায়। ঢাকা আৰু নতুন দিল্লীৰ মাজত পানী বিভাজন আজিও এক স্পৰ্শকাতৰ বিষয়। গতিকে মনত ৰাখিবা, ব্ৰহ্মপুত্ৰই ভূ ৰাজনীতি, কূটনীতি আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা নিয়ন্ত্ৰণ কৰি আহিছে। ৰাজনীতি আৰু বানপানীৰ বাহিৰেও ব্ৰহ্মপুত্ৰ অসমীয়া সংস্কৃতিৰ আত্মা। ব্ৰহ্মপুত্ৰ বৈ গৈছে বিহুগীতৰ মাজেৰে। বৈ গৈছে অসমীয়াৰ কবিতাৰ মাজেৰে। হেল্ল' ব্ৰহ্মপুত্ৰ, গুড মৰ্ণিং ব্ৰহ্মপুত্ৰ, কেনে আছে? বৈ গৈছে মাজুলীৰ সত্ৰ দৰ্শন কৰি। লেখকসকলে ইয়াক মৰম আৰু উগ্ৰ দুয়োটাই, অৰ্থাৎ মাতৃ আৰু ধ্বংসকাৰী বুলি বৰ্ণনা কৰিছে। ৰাইজে এই নদীখনক মৰমতে লুইত বুলি কয়, আৰু এই নদীয়ে আমাৰ পৰিচয় যুগ যুগ ধৰি বহন কৰি আহিছে আৰু আমাক অনুপ্ৰাণিত কৰি আহিছে। প্ৰত্যাহ্বানৰ মাজতো আশা থাকে। আধুনিক পূৰ্বাভাস ব্যৱস্থাৰ জৰিয়তে বানপানী অহাৰ পূৰ্বে ৰাইজক সতৰ্ক কৰি দিব পৰা ব্যৱস্থা ওলাইছে। বহনক্ষম মথাউৰি আৰু যৌথ নদী অৱবাহিকা ব্যৱস্থাপনাৰ জৰিয়তে বানপানীৰ প্ৰলয় হয়তো হ্ৰাস কৰিব পৰা যাব। বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত ইকো টুৰিজম বৃদ্ধি পাইছে। জলক্ৰীড়া আৰু সাংস্কৃতিক পৰিভ্ৰমণৰ ব্যৱস্থা আছে, আৰু বুদ্ধিমান ৰূপে পৰিচালিত হলে নদীখনে আকৌ বাণিজ্য আৰু বন্ধুত্বৰ সেতু হৈ পৰিব। কিন্তু সৰ্বোপৰি ইয়াৰ ভৱিষ্যত নিৰ্ভৰ কৰিব সহযোগিতাৰ ওপৰত। অসম আৰু দিল্লীৰ মাজত, ভাৰত আৰু চুবুৰীয়া দেশৰ মাজত, অসমবাসী আৰু প্ৰকৃতিৰ মাজত। ব্ৰহ্মপুত্ৰ কেৱল এখন নদী নহয়, ই ইতিহাস আৰু ঐতিহ্য, ই সংগ্ৰাম আৰু অস্তিত্ব, ই ৰাজনীতি আৰু ক্ষমতা, আৰু অসমৰ বাবে নিয়তি। অসমৰ ভৱিষ্যত সুৰক্ষাৰ বাবে ব্ৰহ্মপুত্ৰক সন্মান, পৰিচালনা আৰু লালন পালন কৰিব লাগিব। প্ৰত্যাহ্বান হিচাপে নহয়, প্ৰগতিৰ অংশীদাৰ হিচাপে।